নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু অসম চৰকাৰৰ ফালৰ পৰা আহিছে আপোনালোকৰ এডভাৰটাইজমেণ্ট আৰু এই এডভাৰটাইজমেণ্টকেইটা আহিছে নতুনকৈ যিকেইখন মেডিকেল কলেজ বনাই আছে বা হ'বলৈ গৈ আছে সেই মেডিকেল কলেজকেইখনৰ কাৰণে এইখিনি ভেকেঞ্চি এডভাৰটাইজমেণ্ট আহিছে আৰু ইয়াতে অসমৰ প্ৰায় চাৰিখনমান জিলাৰ বা নতুনকৈ যিকেইখন মেডিকেল কলেজ হ'বলৈ গৈ আছে সেইকেইখন মেডিকেল কলেজৰ বাবে এইকেইটা এডভাৰটাইজমেণ্ট আহিছে প্ৰথমতে আমি চাম যিটো নগাঁও মেডিকেল কলেজ এণ্ড হস্পিটেল তাৰে এইটো এডভাৰ্টাইজমেণ্ট হয় আৰু বাকী যিকেইটা এডভাৰটাইজমেণ্ট আহিছে বাকীকেইখন ডি যিকেইটা মেডিকেল কলেজৰ মই বোলো অন্য এটা ভিডিঅ'ত গোটেইকেইটা বুজাই দিম আৰু ইয়াতে আমি প্ৰথমতে দেখা পাম নগাঁও মেডিকেল কলেজ এণ্ড হস্পিটেল নগাঁও আৰু ইয়াতে আপোনালোকৰ মাত্ৰ নগাঁও মেডিকেল কলেজ আৰু হস্পিটেল ফালৰ পৰাই আপোনালোকৰ ছশ চৌত্ৰিছটা ভেকেঞ্চি আহিছে গ্ৰেড থ্ৰীৰ টেকনিকেলৰ ভেকেঞ্চি আছিলে তিনিশ তেত্ৰিছটা আৰু গ্ৰেড থ্ৰী নন টেকনিক টেকনিকেলৰ ভেকেঞ্চি আছে নাইণ্টি এইটটা আৰু গেট ফ্ৰৰ ভেকেন্সী আছে দুশ তিনিটা সকলোখিনি ডিটেইলছ জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব লগতে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে ভিজিট কৰিব আৰু ইয়াৰ উপৰিও যদি আপোনালোকে কিবা জানিবলৈ থাকে তেতিয়াহ'লে আমাৰ হোৱাটছআপ গ্ৰুপবিলাকত সকলোবিলাক শ্বেয়াৰ কৰা হয় লিংকবিলাক বা ডিছকাছ কৰা হয় আপডেট কৰা হয় গতিকে আপোনালোকে হোৱাটছআপৰ গ্ৰুপত আপোনালোকে জইন হৈ থাকিব বিচাৰিব তেতিয়াহ'লে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে দুটা হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে মেল ফিমেল আপোনালোকে ডাইৰেক্ট জই হৈ থাকিব সকলোখিনি লিংক তাতে মই শ্বেয়াৰ কৰি দিছোঁ আৰু ইয়াতে আমি যিখিনি অসম চৰকাৰৰ এক লাখ ভেকেঞ্চি অহাৰ কথা আছিলে বা যিখিনি এডভাৰ্টাইজমেণ্ট অহাৰ কথা আছিলে সেই এডভাৰটাইজমেণ্টৰ ভিতৰতে এইখিনি প'ষ্টো পৰিব আৰু অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটেই এই প'ষ্টবিলাকত এপ্লাই কৰিব পাৰিব আৰু এতিয়া আমি প্ৰথমতে চাম যিখন নগাঁও মেডিকেল কলেজৰ ফালৰ পৰা আহিছে তো এইখনতে আমি দেখা পাম ছাব্বিছ ডিচেম্বৰৰ পৰা জানুৱাৰী এক তাৰিখলৈকে যিটো অনলাইন এপ্লাই সেইটো চলিব ঠিক আছে এতিয়া ইয়াৰ পিছতে আমি দেখা পাম প'ষ্টবিলাকৰ নাম প্ৰথমতে আমি দেখা পাম টেকনিকেল প'ষ্ট আৰু টেকনিকেল প্ৰথমতে আমি যিখিনি প'ষ্ট দেখা পাম এনাৰ্থেটিক টেকনিছিয়ান ইয়াতে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ছাইন্সত পঢ়িব লাগিব লগতে ট্ৰেডটোৰ ডিপ্ল'মা লাগিব দৰমাহ দিছে চৈধ্য হেজাৰ টকা বা ষাঠি হেজাৰ পাঁচশ টকা গ্ৰেড পে' দিছে ছহেজাৰ দুশ টকা তেনেকুৱা ধৰণে আপোনালোকে প'ষ্টখিনি চাই ল'ব টেকনিকেল প'ষ্ট যিহেতু সকলোখিনি কৈ থাকিলে ভিডিঅ'টো দীঘলীয়া হ'ব আৰ্টিষ্টৰ প'ষ্ট আছে হায়াৰ ছেকেণ্ডেৰী পাছ লাগিব লগতে ফাইন আৰ্টছৰ চাৰ্টিফিকেট লাগিব আৰু ইয়াতে টেকনিছিয়ান আছে বিভিন্ন ধৰণৰ ব্লেক স্মিথ আছে আইডিয়া পাছ লাগিব এন চি বি টিৰ যিটো ব্লেক স্মিথৰ চাৰ্টিফিকেট সেইটো লাগিব কাৰ্পেণ্টাৰ আছে ভেকেঞ্চি আই টি আই চাৰ্টিফিকেট লাগিব কাৰ্পেণ্টাৰৰ ডাৰ্ক ৰুম এচিষ্টেণ্ট এইবিলাক টেকনিকেলৰ ভেকেঞ্চি যিহেতু এক্স ৰে চাৰ্টিফিকেট বিচাৰিছে ডেণ্টেল টেকনিচিয়ানৰ ভেকেঞ্চি আছে দৰমহা ইয়াতে উল্লেখ কৰা আছে ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে ডেচাৰো আছে ভেকেঞ্চি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব ছাইন্সৰ লগতে ইয়াতে আপোনালোকৰ ক'ৰ্চটোৰ চাৰ্টিফিকেট লাগিব ই চি জি টেকনিছিয়ান আছে হেল্থ অপাৰে ইনস্পেক্টৰ আছে লেবৰটৰী টেকনিছিয়ান আছে ইয়াতে লেবৰেটৰী চাৰ্টিফিকেট লাগিব হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ লগতে মেডিকেল ৰেকৰ্ড অফিচাৰ মডেলাৰ আছে সেইটো চাৰ্টিফিকেট লাগিব তাৰপাছত ইয়াতে বিভিন্ন ধৰণৰ আছে অ' টি টেকনিচিয়ান আছে ফাৰ্মাচিষ্ট আছে ফটোগ্ৰাফাৰো আছে আৰু পাব্লিক হেল্থ নাৰ্ছ আছে নাৰ্ছৰ কাৰণে লাগিব জি এন এম নাইবা বি এছ চি পাছ ৰেডিঅ'থেৰাপি আছে আৰু ইয়াতে যিখিনি প'ষ্ট বিচাৰিছে সেই এই প্ৰতিটো ট্ৰেডৰ আপোনালোকৰ চাৰ্টিফিকেট লাগিব ষ্টাফ নাৰ্ছৰ কাৰণে আছে বি এছ চি নাইবা জি এন এ পাছ কৰিব লাগিব দৰমাহ চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হেজাৰ পাঁচশ টকা দিছে আৰু এইখিনিও হৈছে অসম চৰকাৰ ৰেগুলাৰ চাকৰি মেডিকেল কলেজৰ কাৰণে ইয়াতে বিভিন্ন ধৰণৰ ভেকেঞ্চি আছে তাৰপৰা থাৰ্টি ফাইভ নম্বৰতে ইয়াতে দিয়া আছে আৰু টেকনিছিয়ান আছে সেইখিনি ইয়াত বিভিন্ন ধৰণৰ ফটোগ্ৰাফী আছে আৰ্টিষ্ট আছে ভ'কেচনেল কাউঞ্চেলৰ আছে ডিগ্ৰী পাছ কৰিব লাগিব ভকেচনেল কাউঞ্চেলিঙৰ আৰু তাৰপিছতে আহিলে দুই নম্বৰতে নন টেকনিকেল প'ষ্ট নন টেকনিকেলৰ প'ষ্টবিলাকত চাব আপোনালোকে একাউণ্ট এচিষ্টেণ্ট আছে ডিগ্ৰী পাছ বিচাৰিছে লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে যিকোনো ডি ডিগ্ৰী পাছ কেণ্ডিডেটে ইয়াত এপ্লাই কৰিব পাৰিব একাউণ্টেণ্টত বি কম বিচাৰিছে লগতে এবছৰৰ কম্পিউটাৰ চাৰ্টিফিকেট এচিষ্টেণ্ট লাইভ এন হায়াৰ ছেকেণ্ডেৰী পাছৰ লগতে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এবছৰীয়া কেচিয়াৰ কাৰণে বি কম বিচাৰিছে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব কু কোডিং ক্লাৰ্ক আছে হায়াৰ ছেকেণ্ডেৰীৰ লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব কম্পিউটাৰ এপাৰেটত ডিগ্ৰী পাছ আৰু কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে এবছৰীয়া ইয়াতে আছে ডকুমেণ্ট তেলিছ হায়াৰ ছেকেণ্ডেৰী পাছত পাছ হোৱাৰ লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব দৰমহাখিনি ইয়াতে ছাইডত দিয়া আছে সেইখিনি চাব ড্ৰাইভাৰ ভেকেঞ্চি দিয়া আছে মিনিমাম মেট্ৰিক পাছ কৰিব লাগিব লগতে মটৰ ভেহিকল লাইচেঞ্চ চাৰ্টিফিকেট লাগিব হেল্থ এচিছেণ্ট মেইল ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে অনলি হায়াৰ ছেকেণ্ডেৰী হেল্থ এডুকেটৰ ডিগ্ৰী পাছ বিচাৰিছে যিকোনো ষ্ট্ৰীম এল ডি এ কম্পিউটাৰ অপাৰেটৰ আৰু ডি টি পি অপাৰেটৰ ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট লাইব্ৰেৰীয়ান বিচাৰিছে ইয়াতে লাইব্ৰেৰী ছাইন্সত লগতে কম্পিউটাৰ এবছৰ চাৰ্টিফিকেট লাগিব লাইব্ৰেৰী এচিছটেণ্টৰ কাৰণে লাগিব ডিগ্ৰী পাছ ৰিচিপশ্ছনিষ্ট কাম ক্লাৰ্ক হায়াৰ ছেকেণ্ডেৰী লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট ৰেকৰ্ড ক্লাৰ্ক হায়াৰ ছেকেণ্ডেৰী লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট ৰেকৰ্ড কিপাৰ কাম ক্লাৰ্ক ষ্টেটিছ চিয়ান বিচাৰিছে এম এছ চি কৰিব লাগিব কম্পিউটাৰ অপাৰেটৰ ইয়াতে ষ্ট'নগ্ৰাফাৰ চাৰ্টিফিকেট লাগিব ইষ্ট'নগ্ৰাফাৰ এইকেইটা ভেকেঞ্চি ডিগ্ৰী লগতে আই টি আৰ চাৰ্টিফিকেট লাগিব আই যিটো ষ্ট'নগ্ৰাফাৰ ষ্ট'ৰ কিপাৰ কাম ক্লাৰ্ক কম্পিউটাৰ অপাৰেট এইটো হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে তাৰপিছতে আহিলে আমাৰ গীতি টেকনিকেল প'ষ্ট যিখিনি ট'টেল ভেকেঞ্চি আমি ইয়াতে চাব পাৰিম এই ছাৰ্টটোত আমি চাব পাৰিম ট'টেল আমি যিখিনি প'ষ্ট পাই আহিলোঁ সেই প'ষ্টবিলাকৰ কোনটো কাষ্টৰ কিমান প'ষ্ট আছে ট'টেল প'ষ্ট কিমান আছে ইয়াতে ধৰি লওক যিটো এনাষ্টেটিক টেকনিছিয়ান চাৰিটা পোষ্ট আছে আৰ্ম ৰিজাৰ্ভৰ তিনিটা এছ টি নাই এছ টি নাই এনেকুৱা ধৰণে পি ডব্লিউ ডি এটা ৰাখিছে অবিচিএম এটা ৰাখিছে তেনেকুৱা ধৰণে দিয়া আছে ব্লেক স্মিছ দিয়া আছে কিমানটা প'ষ্ট আছে চাব ডাইক্ৰোম এচিষ্টেণ্টৰ ছটা এনেকুৱা ধৰণে লেবৰেটৰী টেকনিছিয়নৰ বেছি প'ষ্ট আছে চল্লিছটা কোনটো কাষ্টৰ কিমান প'ষ্ট আছে সেইখিনি চাই ল'ব ওপৰৰ পৰা এনেকৈ তাৰপিছত আহিলে ফাৰ্মাচিছ আছে ফাৰ্মাচিষ্টত কেইটা প'ষ্ট আছে ইয়াতে দুটা আছে ৰেডিঅ'থেৰাপি দুটা আছে ষ্টাম নাৰ্ছৰ যথেষ্ট ভেকেঞ্চি আছে দুশ তিনিটা আছে যিসকল ছোৱালীয়ে বি এছ চি নাইবা জি এন এ পাছ কৰি থৈছে তেওঁলোকৰ কাৰণে যথেষ্ট ভাল খবৰ দুশ তিনিটা ভেকেঞ্চি আছে তাৰপিছতে এটা আপোনালোকে দেখা পাব যিখিনি গ্ৰেড থ্ৰী টেকনিকেল আৰু নন টেকনিকেল ট'টেল ভেকেঞ্চি আছে তিনিশ তেত্ৰিছটা আৰু আপোনালোকৰ থ্ৰী থাৰ্টি থ্ৰী ভেকেঞ্চি আছিলে গ্ৰেড থ্ৰি টেকনিকেল আৰু নন টেকনিকেলৰ ট'টেল ভেকেঞ্চিৰ সংখ্যা হৈছে নাইণ্টি এইট ভেকেঞ্চি তেতিয়া প'ষ্টবিলাকৰ নাম দিয়া আছে চাব ৰেকৰ্ড কিপাৰ ক্লাৰ্ক সাতটা আছে লাইব্ৰেৰীয়ানৰ এটা আছে ড্ৰাইভাৰৰ ছটা এনেকুৱা ধৰণে দিয়া আছে এল ডি এ বিছটা আছে এনেকুৱা ধৰণে দিয়া আছে তো এনেকুৱা ধৰণে গ্ৰেড থ্ৰী টেকনিকেলৰ আছিলে থ্ৰী থাৰ্টি থ্ৰী আৰু গ্ৰেট থ্ৰী নন টেকনিকেলৰ হ'ল নাইণ্টি এইট টেকেইটা ভেকেঞ্চি তেতিয়া এজ লিমিট দিয়া আছে চাব মিনিমাম দিছে ওঠৰ বছৰ মেক্সিমাম দিছে চল্লিছ বছৰ জেনেৰেলসকলৰ আৰু অ' বি চি এম অ' বি চি তিয়াল্লিছ এছ টি এছ চি পঞ্চল্লিছলৈকে পাৰিব পি ডাব্লিউ ডি চাৰ্টিফিকেট থকা পঞ্চাছ বছৰলৈকে এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ ইয়াতে ফিজ দিব নালাগে এইবাৰ কোনো ধৰণৰ আপোনালোকৰ ফিজ বিচৰা নাই ইয়াতে সকলো ডিষ্ট্ৰিকৰ কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিব পাৰিব অফিচিয়েল ৱেবছাইট হৈছে ডি এম ই আছাম গভমেণ্ট ডট ইন ত' এইখিনিতে চাব এতিয়া দুই নম্বৰ এডভাৰটাইজমেণ্টটো আহিছে চেম মেডিকেল কলেজ নগাঁও হস্পিটেলৰ ফালৰ পৰা আহিছে গেট ফ'ৰ ভেকেঞ্চি গতিকে আমি গেট ফ'ৰ ভেকেঞ্চিখিনিৰ কাৰণে চাম এইখিনি হৈছে গেট ফ'ৰৰ ভেকেঞ্চি নগাঁও মেডিকেল কলেজ আৰু হস্পিটেলৰ ফালৰ পৰা আহিছে এপ্লাই কৰা ডেট ছেইম হয় আপোনালোকক মই দেখাই আছোঁ এনিমেল এটেণ্ডেণ্ট প্ৰথম পোষ্টটো নাম হৈছে ইয়াতে মিনিমাম এইট পাছ বিচাৰিছে দৰমহা বাৰ হাজাৰ টকাৰ পৰা বাউঞ্জাৰ বিচাৰিছে দ গেট পে' দিছে তিনি হাজাৰ নশ টকা দুই নম্বৰতে আছে এটেণ্ডেণ্টৰ ভেকেঞ্চি এইট পাছ কোক ধুবী ড্ৰাফ্টেৰী গেট ফ'ৰ লেবৰেটেৰী এটেণ্ডেণ্ট পেকাৰ পিয়ন ছুইপাৰ বিয়াৰ ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল সকলোখিনিৰ কাৰণে এইট পাছ বিচাৰিছে দৰমহা একেদিয়া আছে চাই ল'ব এইখিনি আমি এতিয়া প'ষ্টবিলাকৰ ট'টেল কিমান আছে চাওঁ গে'ট ফ'ৰৰ ট'টেল ভেকেঞ্চিৰ সংখ্যা দুশ তিনিটা ঠিক আছে ইয়াতে আমি দেখা পাম এনিমেল এটেণ্ডেণ্টৰ দুটা এটেণ্ডেণ্টৰ দহটা এনেকুৱা ধৰণৰ লেবেৰী এটেণ্ডেণ্টৰ ত্ৰিছটা বিচাৰিছে সৰ্বাধিক সংখ্যক তাৰপিছতে বিচাৰিছে ফিফটি ছিক্স ৱাৰ্ড বয় ৱাৰ্ড গাৰ্লৰ চৌবিছটা ট'টেল দুশ তিনিটা হৈছে গে'ট ফ'ৰ ভেকেঞ্চি আৰু গেট থ্ৰীৰ প্ৰায় চাৰিশ আহিছে ভেকেঞ্চি ট'টেল আমি ছশ ওপৰৰ নগাঁও মেডিকেল কলেজৰ ফালৰ পৰা ভেকেঞ্চি আহিছে ইয়াতো এইজ লিমিট দিছে ছেইম এইজ লিমিট দিছে ওঠৰৰ পৰা চল্লিছ বছৰ দিছে জেনেলসকলৰ এপ্লিকেশ্যন ফিজ ইয়াতে দিব নালাগে আৰু ইয়াতে আমি ডি এম ই অফিচিয়েল ৱেবছাইটত গৈ এপ্লাই কৰিব লাগিব অনলাইন এপ্লাইখিনি আৰম্ভ হ'ব ছাব্বিছ ডিচেম্বৰৰ পৰা আৰু লাষ্ট ডে'ট দিয়া আছে ন জানুৱাৰী আৰু ইয়াৰে অফিচিয়েল এডভাৰটাইজমেণ্টৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে চাই ল'ব কিবা সুধিবলগীয়া থাকিলে বা বুজি নাপালে মোক কমেণ্ট কৰিব নাইবা হোৱাটছআপৰ এটা নাম্বাৰ দিয়া আছে তাতে মেছেজ কৰিব যদি কিবা সুধিবলৈ থাকে মই আপোনালোকক দি দিম আৰু যিকেইখন বাকী ডিষ্ট্ৰিকৰ এডভাৰটাইজমেণ্ট আছে মই অন্য ভিডিঅ'ত আপোনালোকক দি ৰাখিছোঁ গতিকে চেনেলটো ছাবছক্ৰাইব কৰি ৰাখিব আৰু মাজে মাজে ভিজিট কৰিব তেতিয়ালৈ ইমানেই ধন্যবাদ